আমি অনুভৱ কৰোঁ যে এই অচিনাকীসকলৰ কাৰণে সামাজিকভাৱে অৰ্থনৈতিকভাৱে ৰাজনৈতিকভাৱে সকলো ক্ষেত্ৰতে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হোৱা জনগোষ্ঠীকেইটাই হৈছে গৰীয়া মৰিয়া আৰু দেশীসকল আজি এই গৰীয়া মৰীয়া দেশীসকলৰ অসমীয়া জাতিত অসমীয়া সমাজ জীৱনত যিখিনি অৰিহণা সি স্বাধীন উত্তৰ কালতে হওক বা স্বাধীনতাৰ আগৰ পৰাই হওক অসমীয়া সমাজ জীৱনৰ লগত একাত্ম হৈ অসমীয়া জাতিয়ে যেতিয়াই বিপদৰ সন্মুখীন হৈছে তেতিয়াই অসমীয়া জাতিৰ লগত একেলগে থিয় দিছে সি স্বাধীনতা আন্দোলনেই হওক সি বিদেশী খেদা আন্দোলনেই হওক খাদ্য আন্দোলনেই হওক মাধ্যম আন্দোলনেই হওক ভাষা আন্দোলনেই হওক সকলোবিলাক ক্ষেত্ৰতে আজি একাত্ম হৈ আছিল কিন্তু আজিৰ দিনত মোৰ ব্যক্তিগতভাৱে এনেকুৱা অনুভৱ হয় কোনোবা ক্ষেত্ৰত নিজৰ ঐতিহ্য নিজৰ ইতিহাস পাহৰি ধৰ্মীয় আৱেগেৰে এই অচিনাকীসকলৰ লগত কিছু কিছু মানুহ আজি তেওঁলোকৰ চিন্তাধাৰাৰ দ্বাৰা পৰিচালিত হ'ব খুজিছে আমি ধৰ্মীয়ভাৱে ইছলাম ধৰ্মী লোক হয় আৰু ইছলামৰ যিখিনি নীতি নিয়ম বিধি বিধান সেই নীতি নিয়ম বিধি বিধান অতীজৰ পৰা আমি পালন কৰি আহিছোঁ আৰু সেইখিনি নতুনকৈ অচিনাকি মানুহৰ পৰা শিকাৰ আমাৰ প্ৰয়োজন নাই আজিৰ দিনত মই এটা কথাই ক'ম যে আজি অসমৰ যিটো পৰিৱেশ আৰু পৰিস্থিতি এই অসমৰ পৰিস্থিতি পৰিৱেশত আমি ৰাজনৈতিকভাৱে দেখিছোঁ এই অচিনাকীসকলৰ পৰা বিশৰ পৰা পঁচিছজন অচিনাকি বিধায়ক আজি অসম বিধানসভালৈ নিৰ্বাচিত হৈ আছে এই যিটো বিষয় এই বিষয়টোৰ নিশ্চিতভাৱে এটা চিন্তনীয় বিষয় গতিকে এই মুহূৰ্তত আমি অসমীয়া হিচাপে গৰিয়া মৰিয়া দেশীসকলে অসমীয়া জাতিৰ এই তিনিটা জনগোষ্ঠী খিলঞ্জীয়া জনগোষ্ঠী হিচাপে নিজকে এবাৰ আমি আম্মবিশ্লেষণ কৰি চোৱাৰ প্ৰয়োজন আহি পৰিছে আৰু সিদ্ধান্ত লোৱাৰ সময় আহি পৰিছে আমি বিবেকৰ দ্বাৰা পৰিচালিত হ'ম নে আৱেগৰ দ্বাৰা পৰিচালিত হ'ম আমি আমাৰ উপৰিপুৰুষসকলৰ প্ৰতি শ্ৰদ্ধা জনাই উপৰিপুৰুষসকলে দেখুৱাই যোৱা পথেৰে আমি অগ্ৰসৰ হ'ম নে কোনোবা অচিনাকি মানুহে আমাক প্ৰভান্বিত কৰি আমাক যিটো পথ দেখুৱাবলৈ বিচাৰি আছে আমি সেইটো পথেৰে অগ্ৰসৰ হ'ম সেই কথাখিনি কিন্তু আজি চিন্তা কৰাৰ সময় আহি পৰিছে আৰু সেইকাৰণে এই মুহূৰ্তত মই এটাই আহান জনাম এইসকলৰ প্ৰতি যে আমাৰ যিটো ঐতিহ্য পৰম্পৰা আমাৰ যিটো অতীত আছে আমাৰ যিটো বুৰঞ্জী আছে তাৰ ওপৰত ভিত্তি কৰি আমি আবেগেৰে নহয় বিবেকেৰে চিন্তা কৰি আমি সিদ্ধান্ত ল'ব লাগিব অসমীয়া জাতিৰ লগত আমি একাত্ম হৈ থাকি আমি এক অসমীয়া জাতি হিচাপে জাতিটোক শক্তিশালী কৰিবৰ কাৰণে আমাৰ যিখিনি অৱদান আমাৰ যিখিনি কৰণীয় সেইখিনি কৰিবৰ কাৰণে যাতে আমি আগবাঢ়ি আহোঁ আৰু বিশেষভাৱে গৰিয়া মৰিয়া দেশীসকলৰ যিসকল যিবিলাক সংগঠন আছে সেই সংগঠন সংগঠনসকলৰ প্ৰতিও মোৰ আহ্বান থাকিব